ৰাণীগঞ্জ থানার অন্তর্গত মামতপুর গাঁও সম্পর্কত মর মামা হয় তেখেতর ডাঙর ছোৱালী জন্মৰ পৰাই বোবা মাত মাতিব নোৱাৰে। আজি 15-16 দিন হল ঘৰৰ পৰা বজাৰ লৈ গৈছিল, এতিয়ালৈকে উভতি অহা নাই। আৰু আমাৰ তেখেতৰ যিহেতু আত্মীয় স্বজন বা ছোৱালীৰ ঘৰত গোটেইখিনি খবৰ লৈছে, সিহঁতে কত যোৱাও নাই। তো এতিয়া আমি যিহেতু আইনমতে থানাত এজাহাৰ দাখিল কৰিব লাগে, আমি দাখিলো কৰিছোঁ, বিভিন্ন ধৰণৰ চেষ্টা কৰি আছোঁ, আমি এতিয়ালৈকেও খুব বিচাৰি আছোঁ। তো আমাৰ এই বাইদেউজনীক যদি কোনোবাই দেখা পায়, আমাৰ কণ্টেক্ট নম্বৰত কাইণ্ডলি এটা কল কৰিব, আৰু অথবা যিখন থানাৰ অন্তৰ্গত লগ পাব সেই থানাখনত সমজাই দিব। মই এইখিনি অনুৰোধ জনালোঁ। 9952665587 এই নম্বৰত আপোনালোকে কাইণ্ডলি দেখা পালে কল কৰিব। এই মোৰ ৰাইজলৈ অনুৰোধ থাকিল।